সোৱাদ লগা ৰেচিপিৰ ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ আৰু আজিৰ এই ভিডিঅ'ত মই এটা অতি সুন্দৰ আৰু সোৱাদ লগা পনীৰৰ ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে সকলোৱে ভিডিঅ'টো চাই ভাল পাব আৰু যদিহে ভিডিঅ'টো চাই ভাল পায় তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো একেবাৰে স্কিপ নকৰি সম্পূৰ্ণকৈ চাব বুলি আশা কৰিলোঁ। তেন্তে বলক এই ৰেচিপিটোনো মই কেনেকৈ বনাইছোঁ তাকে চাওঁ। প্ৰথমে এখন কেৰাহী এনেকৈ গেছত তুলি ল'লোঁ আৰু তাতে তেল দি গৰম কৰি লৈছোঁ। তেলখিনি সম্পূৰ্ণ গৰম হ'বলৈ দিছোঁ আৰু এতিয়া ইয়াতে মই পনীৰ লৈছোঁ আৰু এই পনীৰখিনি মই অকণমান ভাজি ল'ম। পনীৰখিনিত মই অকল সামান্য নিমখ দিছোঁ। এনেকৈয়ে পনীৰখিনি ভাজি লৈছোঁ। খুব বেছি ৰঙচুৱাকৈ ফ্ৰাই নকৰোঁ, জাষ্ট এনেই অকণমান শ্বেল' ফ্ৰাই হোৱাকৈ মই এইখিনি ফ্ৰাই কৰি ল'লোঁ। পনীৰখিনি ফ্ৰাই কৰাৰ মাজতে মই এটা মছলা বনাই লৈছোঁ আৰু তাৰ বাবে 1.5 চামুচ ধনিয়া পাউডাৰ, 1 চামুচ জিৰা পাউডাৰ এড কৰি ল'লোঁ আৰু ইয়াত এতিয়া এড কৰিছোঁ 1 টিস্পুন গৰম মছলা পাউডাৰ। এই মছলাসমূহৰ কোৱান্টিটি কম বেছি কৰি ল'ব পাৰিব। আমি ৰেষ্টুৰেণ্টত খাই থকা পনীৰ দো পিয়াজাতকৈ কিছু বেলেগ হয় ৰেচিপিটো, সেইকাৰণে একেবাৰে স্কিপ নকৰিব, সম্পূৰ্ণকৈ চাব ভিডিঅ'টো। ইয়াত এতিয়া মই এড কৰিলোঁ বেচন প্ৰায় 1.5 চামুচ ইয়াত এড কৰিছোঁ। এই গোটেইখিনি ড্ৰাই ইনগ্ৰিডিয়েণ্টছ মই ভালদৰে মিক্স কৰি ল'ম। ইয়াত এতিয়া এড কৰিলোঁ 1 টিস্পুন ৰেড চিলি পাউডাৰ। এইটো মই কাশ্মীৰী ৰেড চিলি পাউডাৰ এড কৰিছোঁ, যিটো কেৱল কালাৰহে দিয়ে, জ্বলা নহয়। এই গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ আৰু যদিহে এনেকৈ বেচনত কিছুমান সৰু সৰু লাম্পছ কেতিয়াবা থাকে, সেইখিনিও ভালদৰে চামুচেৰে এনেকৈ ভাঙি একেবাৰে ধুনীয়াকৈ পাউডাৰৰ নিচিনাকৈ মিক্সাৰটো বনাই ল'ব লাগিব আৰু এইখিনি বনাই মই এতিয়া ছেপাৰেটকৈ থৈ ল'ম। আৰু এইফালে আমাৰ পনীৰ ফ্ৰাই হৈ গ'ল। দেখা পাইছে মই খুব বেছি ডিপ ফ্ৰাই কৰা নাই, জাষ্ট অকণমান শ্বেল' ফ্ৰাইহে কৰিলোঁ। এতিয়া সেই একেখন কেৰাহীতে যিখিনি পনীৰ ফ্ৰাই কৰিছিলোঁ তাৰে অলপ তেল থাকি গৈছিলে আৰু তাতে এনেকৈ ডাঙৰ চামুচেৰে 1 চামুচ ঘি এড কৰা হ'ল আৰু ঘিখিনি গলিবলৈ কিছু সময় ৱেইট কৰিছোঁ। ঘিখিনি গলি গ'ল। ইয়াত এতিয়া প্ৰথমতে এড কৰিব এখন তেজপাত, এটুকুৰা ডালচেনি আৰু 2টা ইলাচি। খুব কেইছেকেণ্ডৰ কাৰণে এইখিনি ল' ফ্লেমত ফ্ৰাই কৰি ল'লোঁ। এতিয়া মিহিকৈ কাটি লোৱা পিঁয়াজটো এড কৰি দিলোঁ। ইয়াত ডাঙৰ 2টা পিঁয়াজ একদম ফাইনলি চপ কৰা হৈছে আৰু সেইখিনি তেলত দি এতিয়া কিছু সময় ফ্ৰাই কৰিব লাগিব। ভালদৰে ফ্ৰাই কৰি ল'লেহে এই ৰেচিপিটোৰ যি টেষ্টটো সুন্দৰভাৱে ওলাই পৰিব। কিছু সময়ৰ কাৰণে এনেকৈ পিঁয়াজখিনি ভাজি ল'ব লাগিব। ইয়াতে 1/4 টিস্পুন চেনি এড কৰা হ'ল। চেনি এনেকৈ এড কৰিলে বাকী যি মছলাখিনি থাকে সেই মছলাৰ যিটো টেষ্ট সেইটো খুব ধুনীয়াকৈ বেলেঞ্চ হয়, সেইকাৰণে চেনি এড কৰিলে টেষ্টটো খুব ভাল হয়। কিছু সময় ভাজি লোৱা হ'ল। ইয়াতে এতিয়া 1/2 টিস্পুন ৰেড চিলি পাউডাৰ দিয়া হৈছে। এইটো যিটো আমাৰ স্পাইচি যিটো জ্বলাৰ কাৰণে ব্যৱহাৰ কৰা হয় সেইটো ৰেড চিলি ব্যৱহাৰ কৰা হৈছে। আপোনালোকে যদি জ্বলা নাখায় তেতিয়াহ'লে এইটো স্কিপো কৰিব পাৰিব। এইখিনি সুন্দৰভাৱে ভাজি লোৱা হ'ল। ইয়াতে 1/2 টিস্পুন হালধি পাউডাৰ এড কৰা হৈছে আৰু সেইখিনিও ভালদৰে মিক্স কৰি ভাজি লোৱা হৈছে। কিছু সময় গোটেই মছলাখিনি ভালদৰে ভাজি লোৱা হ'ল আৰু এতিয়া ইয়াতে এয়া হৈছে টমেটো পেষ্ট বা টমেটো পিউৰি।
ইয়াত এড কৰা হৈছে আৰু ইয়াত ডাঙৰ 3টা বিলাহী পেষ্ট কৰি এনেকৈ দিয়া হৈছে আৰু এতিয়া এইখিনি কিছু সময় ভাজি ল'ব লাগিব। আমি সকলোৱে জানো যে বিলাহী যেতিয়া ফ্ৰাই কৰা হয় তাৰ সিজিবলৈ কাৰণে আমি নিমখ এড কৰিব লাগে আৰু সেই কাৰণে ইয়াত মই নিমখ এড কৰিছোঁ মোৰ সোৱাদ অনুযায়ী বা প্ৰয়োজন অনুপাতে। এতিয়া বিলাহীখিনি খুব ভালদৰে ফ্ৰাই কৰি ল'ব লাগিব যাতে ভালদৰে সিজি যায়। আৰু এয়া চাওক বিলাহীখিনি খুব ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল আৰু এতিয়া ইয়াতে যি এটা পাউডাৰ বনাই থোৱা হৈছিলে মছলাৰ সেই পাউডাৰটো ইয়াত দি দিয়া হৈছে, মছলাখিনি ইয়াত দি দিয়া হৈছে আৰু এতিয়া এই বিলাহী পিঁয়াজ যি পেষ্টখিনি আছিলে সেইখিনিৰ লগত ধুনীয়াকৈ ফ্ৰাই কৰি ল'ব লাগিব। ভালদৰে ফ্ৰাই কৰি কিছু সময় ল' ফ্লেমতে এইখিনি ফ্ৰাই কৰিব লাগিব। আপোনালোকক মই ভিডিঅ'ৰ আৰম্ভণিতে জনাইছোঁ যে ৰেচিপিটো কিছু পনীৰ দো পিয়াজাতকৈ পৃথক হয়, সেয়েহে আপোনালোকে একেবাৰে স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে ভিডিঅ'টো চালেহে গোটেই ৰেচিপিটো আপোনালোকে গম পাব। এতিয়া ইয়াতে এয়া হৈছে দৈ, ইয়াত 2 চামুচ দৈ আছে আৰু তাতে অকণমান পানী মিক্স কৰি অকণমান লিকুইড টাইপত বনাই লোৱা হৈছে আৰু দৈখিনি দিয়াৰ লগে লগে আমি এইখিনি ভালদৰে ফ্ৰাই কৰিব লাগিব আৰু কণ্টিনিউ লৰাব লাগিব, নহ'লে দৈখিনি ফাটি যোৱাৰ চান্স থাকে। ভালদৰে এবাৰ লৰাই ফ্ৰাই কৰি ল'লোঁ আৰু দেখা পাইছে দৈখিনি খুব ধুনীয়াকৈ মছলাখিনিৰ লগত মিক্স হৈ গ'ল। আপোনালোকে ঘৰত বনোৱা দৈ বা বজাৰৰ পৰা কিনা দৈও ব্যৱহাৰ কৰিব পাৰে। মই এই দৈটো ঘৰতে বনাই লৈছোঁ আৰু আপোনালোকে যদি বিচাৰে দৈ ৰেচিপিটো কেনেকৈনো বনালোঁ তেন্তে মই ডেছক্ৰিপশ্যনত ইয়াৰ লিংকটো দি দিছোঁ, আপোনালোকে এইটো চাব পাৰিব ভিডিঅ'টো। ইয়াতে এতিয়া অকণমান পানী দিলোঁ আৰু ল' ফ্লেমত এতিয়া মছলাখিনি ভাজি লৈছোঁ ভালদৰে। অলপ ভাজি ল'লোঁ, ইয়াত আৰু অলপ পানীৰ প্ৰয়োজন হ'ব যিহেতু এতিয়া ভালদৰে গোটেই মছলাখিনিৰ লগত দৈ আৰু যিখিনি ড্ৰাই মছলা দিলোঁ সেই গোটেইখিনি মিক্স হ'ব লাগিব, সেইকাৰণে ইয়াত কিছু পানী দি দিছোঁ আৰু এতিয়া ল' ফ্লেমত এইখিনি ধুনীয়াকৈ কিছু সময়ৰ কাৰণে ফ্ৰাই হ'বলৈ দিম। আৰু এয়া চাওক ধুনীয়াকৈ মছলাখিনি ফ্ৰাই হৈ গৈছে। এতিয়া ইয়াতে এনেকৈ মই 1 টিস্পুন কচুৰি মেথি আছিলে সেইখিনি মই ড্ৰাই ৰোষ্ট কৰি ল'লোঁ আৰু মছলাখিনিৰ লগত মিক্স কৰি লৈছোঁ। খুব এটা ধুনীয়া গোন্ধ ওলাইছে আৰু কালাৰটো দেখা পাইছে দৈ দিয়াৰ কাৰণে কিছু চেঞ্জ হৈ গৈছে। ল' ফ্লেমতে গোটেই মছলাখিনি এনেকৈ কিছু সময় ভাজি লোৱা হ'ল আৰু এতিয়া ইয়াত পানী দিব লাগিব। আপোনালোকে গ্ৰেভিটো যিমান জোখত ৰাখিব বিচাৰে সেই অনুপাতে পানী দিব। মই ইয়াত 3 বাটি পানী দিছোঁ। গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ মছলাখিনি প্ৰথমতে পানীখিনিৰ লগত আৰু দেখা পাইছে যিহেতু ইয়াত ঘি দিয়া আছে খুব ধুনীয়াকৈ তেলটো ওপৰলৈ উঠি আহিছে। ভালদৰে এবাৰ মিক্স কৰি ল'লোঁ গোটেই মছলাখিনিৰ লগত পানীখিনি আৰু এতিয়া ইয়াত মই এড কৰিম আমাৰ ফ্ৰাই কৰি ৰখা পনীৰখিনি। এইখিনি ফ্ৰাই কৰি ৰাখিছিলোঁ পনীৰখিনি সেইখিনি দি দিছোঁ ফাৰ্ষ্ট। যিহেতু পনীৰখিনি ধুনীয়াকৈ মছলাখিনিৰ লগত মিক্স হৈ পনীৰৰ ভিতৰত এই মছলাটো সোমাব লাগিব, সেইকাৰণে পনীৰখিনি এতিয়াই দি দিছোঁ আৰু ভালদৰে মিক্স কৰি লৈছোঁ। আৰু এতিয়া ইয়াত মই নেক্সট এড কৰিম পিঁয়াজ, যিহেতু পনীৰ দো পিঁয়াজা হয় আৰু সেইকাৰণে পিঁয়াজটো 2 ধৰণে দিয়া হয় ইয়াত। এনেকৈ পিঁয়াজৰ ভিতৰৰ স্লাইচবিলাক লাহে লাহে
গোটেইখিনি এৰুৱাই ল'লোঁ আৰু এনেকৈ ছেপাৰেট কৰি লোৱাৰ পিছত ইয়াত এড কৰি দিছোঁ। এতিয়া এইখিনিও ধুনীয়াকৈ মিক্স কৰি ল'ম বাকী ইনগ্ৰিডিয়েণ্টছখিনিৰ লগত। আৰু এতিয়া এইখিনি ঢাকি দিম আৰু একেবাৰে ল' ফ্লেমত 10 মিনিটছৰ কাৰণে এনেকৈ সিজিবলৈ দিম আৰু যদি মাজে মাজে প্ৰয়োজন হয় এবাৰ লৰাই দিম। আৰু এয়া চাওক 10 মিনিটৰ পিছত দেখা পাইছে গ্ৰেভিটো কিমান ধুনীয়া হৈছে আৰু পনীৰ পিঁয়াজ সকলোখিনি ধুনীয়াকৈ গ্ৰেভিটোৰ লগত মিক্স হৈ গ'ল। এতিয়া ইয়াত এড কৰিছোঁ, এয়া হৈছে ঘি। ইয়াত 1 টেবুল স্পুন ঘি এড কৰা হৈছে। এই ঘিখিনি এতিয়া ধুনীয়াকৈ ইয়াত গ্ৰেভিটোৰ লগত মিক্স কৰি দিয়া হ'ল আৰু কিছু সময় এতিয়া এনেকৈ ল' ফ্লেমতে উতল আহিবলৈ দিম, যাতে যিমানখিনি আমাৰ গ্ৰেভি আছে সেই গ্ৰেভিটো অকণমান আৰু ইয়াতকৈ যাতে ডাঠ হৈ যাওক। আৰু দেখা পাইছে খুব ধুনীয়াকৈ তেলখিনি ছেপাৰেট হৈ আহিছে। এয়া 5 মিনিটমান ল' ফ্লেমতে উতলোৱা হৈ গ'ল আৰু দেখা পাইছে গ্ৰেভিটো আগতকৈ শুকাই আহিলে আৰু আজি মোৰ পনীৰ দো পিয়াজা ৰেচিপিটো হৈ গ'ল। এতিয়া মই গেছৰ ফ্লেমটো বন্ধ কৰি দিম আৰু এটা বাউলত উলিয়াই ল'ম। আৰু এয়া টেষ্টি ডিলিচিয়াছ আৰু অকণমান ডিফাৰেণ্ট ষ্টাইলত বনোৱা পনীৰ দো পিয়াজা ৰেচিপি ৰেডি হৈ গ'ল। আপোনালোকে এবাৰ নিশ্চয় এনেকৈ বনাই খাই চাব আৰু এনেকৈ বনাই খালে আপোনালোকৰ ৰেষ্টুৰেণ্ট ধাবা বা হোটেলৰ পনীৰ দো পিয়াজাৰ টেষ্ট একেবাৰে পাহৰি যাব। মাছ মাংসৰ টেষ্টটো আপোনালোকে একেবাৰে পাহৰি যাব। সদায়ে এনেকৈ বনাই খাই থাকিবলৈ মন যাব। আৰু গৰমে গৰমে ৰুটি ভাত নান চাপাতি এই সকলোবিলাকৰ লগত খাবলৈ খুবেই সোৱাদ লগা হয়। আপোনালোকে নিশ্চয় এবাৰ ঘৰত এনেকৈ বনাই খাই চাব আৰু কেনেকুৱা পায় মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে সকলোৱে ভাল পালে। তেন্তে পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈ ধন্যবাদ।